Hello and welcome to Cars Code India. আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰত আহিলো আৰু হোপ আপোনালোক সব ভালে আছে আৰু আমাৰ ভিডিওস বিলাক চাই আছে। আজি এটা নতুন প্ৰজেক্ট এখন নতুন গাড়ী এখন Audi আহিছে আমাৰ ওচৰত আৰু যোনখনত আমি ব্ল্যাক ৰ্যাপ কৰিম উইথ গোল্ডেন গ্ৰাফিক্স। যেতিয়া এনেকুৱা কিছুমান কাম আহে এনেকুৱা কিছুমান আপোনাৰ প্ৰজেক্টস আহে য'ত আমি নতুন নতুন কালাৰ্স বা প্যাটাৰ্নস বা ৰ্যাপিং ট্ৰাই কৰো তেতিয়া আমাৰো বহুত ভাল লাগে কৰি পেলাই তো এখনত যেহেতু ব্ল্যাক ৰ্যাপত আপোনাৰ গোল্ডেন হ'ব আগে পিছে আমি নাই কৰা আৰু গাড়ীখন ভাবিছো লুকটো বিৰাটে ধুনীয়া লাগিব আৰু ইউনিক লাগিব আৰু লগতে ক্লায়েন্টৰ আৰু দুটামান ৰিকুৱাৰমেন্ট আছে তেওঁ কৈছে যে তেওঁক লাগে ডিক্ৰমিং আৰু এলয়টো চেঞ্জ হ'ব লগতে যোনটো আমি 18 ইঞ্চৰ এলয় লগাম তো উইদাউট ৱেষ্টিং এনি টাইম আমি কামটো ষ্টাৰ্ট কৰো আৰু লগতে আপোনালোকক দেখাই যাম ধুনীয়াকৈ ভিডিওটো লাষ্টলৈকে চাওক ৰ্যাপিং ষ্টাৰ্ট হৈ গৈছে আৰু এতিয়ালৈকে বনেটত হৈছে আৰু ইটো সাইডৰ দুটামান পেনলত লাগাইছে আৰু এতিয়ালৈকে ভালে লাগিছে গুটেই যেতিয়া কমপ্লিট হ'ব তেতিয়া গুটেই লুকটো আহিব তো প্ৰসেসটো আপোনাক দেখাই আছো চাই থাকক এলয়স নতুন লাগিছে 18 ইঞ্চৰ আৰু লুকটো বিৰাট ধুনীয়া লাগিছে এলয়সটো মোৰ বহুত পছন্দৰ হৈছে আৰু এতিয়া এলয়সত পেইন্ট হ'ব আপোনাৰ গোল্ডেনত সো আৰু বেছি লুকটো এনহান্স হ'ব চাই থাকক Inside of me, you better watch out if your enemies are road ahead of full prophecy to be the greatest beast the world has ever seen. I feed him every day like the bones clean. I feed him all the hate and he grows me and he gets cause real big, pissed off quick. And if you cross him, you might drop dead. Metaphorically, of course, settling the score, never getting bored. Loves the blood and gore, always wanting more freedom from the source. They don't really listen until they feel the force of art in. If you start shit, you be heartless in the darkness. Torn apart quick, you left scars ripped, you be chewed up and discarded. And this world ain't bright, won't accept it. Negative energy, I expect it. Once it's in your mind, it's infectious. So fight for
অলপ ডিষ্টাৰ্ব দিছোঁ এইখিনিতে দুটামান কথা আপোনালোকক কওঁ বহুতে সোধে যে ৰেপিং যদি হয় তেতিয়াহ'লে কিবা প্ৰব্লেম হ'ব নেকি আপোনাক কেনেকৈ ৰাখিম গাড়ীখন কেনেকৈ মেইনটেইন কৰিম তো বহুত ইজি হয় যেনেকৈ আপোনালোকে নৰ্মেল ৱাছ কৰাই সেনেকৈ কৰাব উইথ শ্বেম্পু কিন্তু এইখিনিতে এটা কথা যে বেছি হাৰ্ছ কেমিকেল যেনেকৈ ৱেক্সেছ বা ক্লিনজাৰ সেইবিলাক ইউজ নকৰিব আৰু লগতে যদি পাৰে গাড়ীখন সদায় পাৰ্কিংটো ভালকৈ কৰিব যদি শ্বেডছ আছে সেনেকৈ কৰিব আৰু বেছি ৰ'দত যদি নথয় তেতিয়া বেছি ভাল হয় তো এইকেইটাই হ'ল আপোনাৰ মেইনটেনেন্স আৰু এতিয়া ভিডিঅ'টো কণ্টিনিউ কৰক তো ফাইনেলি গাড়ী ৰেপিং হৈ গ'ল আৰু ফাইনেল লুকটো দেখুৱাৰ আগতে মই আপোনালোকক কওঁ যে যোনটো ৰেপিং হয় ৰেপিংটো আপোনাৰ বহুত ধৰণৰ থাকে ভেৰাইটিজ অফ ৰেপিং কালাৰ্ছ বহুত থাকে আৰু যেনেকৈ মই অলপ আগতে ক'লোঁ যে ইয়াৰ ইজি টু ইউজ হয় আৰু আপোনাৰ ইয়াৰে বহুত আপোনাৰ বেনিফিটছ আছে আৰু বহুত ধৰণত আপুনি কাষ্টমাইজ কৰিব পাৰিব আৰু লগতে এফৰ্ডেবলো হয় আৰু লগতে এটা অল্টাৰনেটিভ হয় যদি আপোনালোকে পাৰ্মানেণ্ট পেইণ্ট কৰিব নিবিচাৰে আৰু যদি আপোনালোকে বিচাৰিছে যে ট্ৰেডিশ্যনেল যোনটো পেইণ্ট হয় সেইটো অলপ বৰ হৈ গৈছে আৰু কিবা এটা এনেকুৱা কৰোঁ যোনটো কাষ্টমাইজেবল হয় তো ৰেপিং ইজ এ গুড অপশ্যন আৰু ৰেপিংটো আপোনালোকে আৰু এটা কামত ইউজ কৰিব পাৰিব যেনেকৈ আপোনালোকৰ পাৰ্চনেল কিবা আপোনালোকৰ ষ্টাইল থাকে আপোনাৰ কিবা লোগো থাকে ডিজাইন থাকে সেইবিলাকো আপোনালোকে পাৰিব দিব আৰু যদি আপোনালোকৰ কিবা নিজৰ ষ্টাৰ্টআপ আছে বিজনেছ আছে তো সেইবিলাকৰো কাষ্টমাইজ ডিজাইন ৰেপিঙত নিজৰ গাড়ীখনত ধুনীয়াকৈ ডিজাইন কাষ্টমাইজ কৰি পেলাই বহাব পাৰিব তো বহুত ধৰণৰ ডিজাইনছ আছে বহুত ধৰণৰ অপশ্যনছ আছে তো ৰেপিং যদি আপোনালোকে ভাবি আছে কৰিম বুলি তেতিয়াহ'লে বহুত ভাল ভাবিছে আৰু CSI আহিব পাৰে সেইটোৰ কাৰণে আৰু ফাইনেল লুকটো আপোনালোকক দেখাই আছোঁ তাৰ আগতে এটা কথা কওঁ সদায় ভিডিঅ'ছবিলাক চাই আছে আপোনালোকে থেংক ইউ ছ' মাছ আৰু এনেকুৱা নতুন নতুন প্ৰজেক্ট আমি আনিবলৈ ট্ৰাই কৰিম যিমান পাৰোঁ আমি ডিটেইলছত দেখাবলৈ ট্ৰাই কৰিম তেতিয়ালৈকে চাই থাকক আপোনালোক ভালে থাকক আৰু নেক্সট ভিডিঅ'ত লগ পাম থেংক ইউ ছ' মাছ বাই বাই Girls with their nails done.